हेलो गाइस, क्या हाल चाल है। बहुत दिनों मूर आहिसु आज मैं कंप्यूटर क्लासर लो आसोटिया ठाईडोख हल मईगव शंकरदेव नगर शंकरदेव नगर इन मईगव आ कंप्यूटर क्लास गई आसो खोज कई खोज कई आम कमईपा मईगाल 30 টকা लाप कमईल 30 টকা ल এতিয়া আপোনালোকক আজি মই দেখুৱাম মোৰ কম্পিউটাৰ ক্লাছত কিছুমান মানুহ মানে মোৰ লগৰ বুলি ক'ব পাৰি। আৰু সেইবিলাকক দেখুৱাম আজি, আৰু ভিডিঅ'টো লাষ্টলৈ চাই থাকিব বহুত আজি মজা লাগিব ভিডিঅ'টো চাই, আপোনালোকৰ চাই ভাল হ'ব। তেনেহ'লে আৰম্ভ কৰোঁ আজি নেক্সট লেভেল ভিডিঅ'টো। ঠিক আছে গাইছ, এই ঘৰটোৱে হ'ল মানে ইয়াতে কম্পিউটাৰ শিকায়, আৰু এইখিনি জেগাখিনি হ'ল মৈগাঁও শংকৰদেৱ নগৰ। এইখন যে দেখিছে ডিস্কভাৰী কিট, এইখন স্কুলখন, এই স্কুলখন দেখিছেনে, তাৰ ফ্ৰণ্টতে এইখন আছে। এতিয়া আগফালে যাওঁ, চাইকেল টাইকেল আহি আছে, চলিবলৈ এইফালে পাৰ হৈ গ'লোঁ। কি হৈছে নহয় ভিডিঅ' বনাইছে নে এটা, এইটোৱে হ'ল SBIT হ'ল, আৰু এইটো হ'ল মোৰ কোচিং চেণ্টাৰ। ইয়ালৈ আহিছোঁ আজি মই, আৰু এই খটখটিটি গৈ আছোঁ খোজকাঢ়ি গৈ আছোঁ গাইছ, দেখিছে আহি পালোঁ খোজকাঢ়ি এতিয়া চাওঁ কোন কোন আছে কম্পিউটাৰ ক্লাছৰ ভিতৰত। নতুন নেকি বনালেহে নাই সিষ্টাৰ কা চাদি আহিছিলে নেকি আৰু বুজিবি নেকি হা বো কিছু নে মুজে মানি গেলি পিছে পরে কথা হয়েছিলে হ্যাঁ নে হেকে এক দু তিন নে তিন নে হে কেসে পুরানো হ্যাঁ মুজে তো লাগা নে হ্যাঁ